আমাৰ এটা এন জি অ' আছে জুবলি ফাউণ্ডেশ্যন, আৰু যোৱা 5 বছৰ ধৰি আমি অংগদানৰ সজাগতাৰ বাবে কাম কৰি আহিছোঁ। আমাৰ এটাই সপোন যে গোটেই নৰ্থ ইষ্টখনক, অসমক পৃথিৱীত মানুহে অমৰৰ দেশ বুলি মনত ৰাখক, দ্য লেণ্ড অফ ইমৰ্টেলছ। কাৰণ এজন ব্যক্তিয়ে যদি নিজৰ অংগদান কৰে, তেওঁ আন 9 জন ব্যক্তিক জীৱনদান দিব পাৰে। যদি মই কালি মৰি যাওঁ, মোৰ অংগ যদি আন 9 জন ব্যক্তিৰ গাত যদি থাকে, শৰীৰত যদি থাকে, মই 9 জন ব্যক্তিৰ শৰীৰৰ যোগেদি জীয়াই থাকিম, মই অমৰ হৈ থাকিম। আৰু সেই কথাটোৱে যদি সকলোৱে উপলব্ধি কৰে, সকলোৱে যদি মানি আগবাঢ়ি যায়, আমি অসমক অমৰৰ দেশ কৰাৰ পৰা কোনেও আচলতে ৰখাব নোৱাৰে। গতিকে আপোনালোক সকলোৰে আশীৰ্বাদ লাগিব, সহযোগিতা লাগিব। আৰু আজি মই ইয়াতে আচলতে এখন প্ৰথম অনুষ্ঠান মোৰ এই গোটেই বছৰটোৰ বিহুৰ জুবলি ফাউণ্ডেশ্যন, আমি এমাহ জুৰিয়া এটা ইণ্ডিয়ান ডোনেট লাইফ মান্থ এটা অবজাৰ্ভ কৰিব বিচাৰিছোঁ। ভাৰতত যদি কেতিয়াও হোৱা নাই, আমি অসমৰ পৰা প্ৰথম জুবলি ফাউণ্ডেশ্যন ইনিচিয়েটিভটো লৈছে। নতুন বছৰত আমাৰ নতুন বহুত সপোন থাকে, ৰেজলিউশ্যন থাকে ভাল কাম কৰিম বুলি। গতিকে আমাৰো প্ৰয়াস যে আমি ভাল কাম কৰিম। আপোনালোক সকলোৰে সহযোগিতা আমি আশা কৰিব পাৰোঁনে বাৰু? বহুত বহুত ধন্যবাদ। আপোনালোকে সকলোৱে আজিকালি ছ'চিয়েল মিডিয়া ইউজ কৰে, গতিকে জুবলি ফাউণ্ডেশ্যনৰ ৱেবছাইট, টুইটাৰ, যদি নহওক আপোনালোকে আমাক ফ'ল' কৰিব।